চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল। চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল। চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল। চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল। চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল। চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল। চাওক, এটা কথা, আমি যেতিয়াই যোৱা সময়ছোৱাত আমি নিজেও যেতিয়া শাসকীয় পক্ষত আছিলোঁ, আমি তেতিয়া প্ৰতিটো নিৰ্বাচনতে আমি কেম্পেইন কৰোঁ যে চৰকাৰৰ লগত থাকিলে উন্নয়ন বেছি খৰতকীয়া হ'ব। আজি সেই তেনেধৰণৰ এটা শ্লোগানৰ ফলো আমি ভোগ কৰিব লাগিব। এতিয়া যিহেতু শাসক পক্ষ আছে দিল্লী আৰু অসমত বিজেপি, সেই গতিকে মই ভাবোঁ বিজেপিৰ ফালেই যাব ফলাফল।